দুদিনীয়া কাৰ্যসূচীৰে কাইলৈ অসমলৈ আহিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। গুৱাহাটী আইআইটি আৰু শংকৰদেৱ কলাক্ষেত্ৰৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। গুৱাহাটীৰ আইআইটিত পৰম কামৰূপা নামৰ ছুপাৰ কম্পিউটাৰ মুকলি কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। লগতে সমীৰ নামৰ এটা গৱেষণাগাৰো মুকলি কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। আই আই টি গুৱাহাটীৰ চৌহদৰ পৰা ভাৰ্চুৱেলি মুকলি কৰিব ধুবুৰী মেডিকেল কলেজ। ডিব্ৰুগড় মধ্যপ্ৰদেশৰ জব্বলপুৰত নিৰ্মাণ হ'ব ৰাষ্ট্ৰীয় ভাইৰলজি প্ৰতিষ্ঠান আৰু এই প্ৰতিষ্ঠানৰ মণ্ডলিক শাখাৰ আধাৰশিলাও ভাৰ্চুৱেলি স্থাপন কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। 14 অক্টোবৰত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। ভাৰ্চুৱেলি 100খন আদৰ্শ হাইস্কুল লগতে 3000 অংগনৱাড়ী কেন্দ্ৰৰ আধাৰশিলা স্থাপন কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। কেইবাটাও কাৰ্যসূচীৰে যিহেতু অসমলৈ আহিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু, দুদিনীয়া কাৰ্যসূচীলৈ অসমত আহি উপস্থিত হ'বহি কাইলৈ ৰাষ্ট্ৰপতিগৰাকী। কেইবাটাও কাৰ্যসূচী আছে, আমি সেই কাৰ্যসূচীসমূহ আপোনালোকক শুনোৱাইছোঁ। যিহেতু ভাৰ্চুৱেলি উদ্বোধন কৰিব ধ্ৰুপদী ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে ভাৰ্চুৱেলি উদ্বোধন কৰিব ধুবুৰী মেডিকেল কলেজ আৰু চাহ বাগিচাৰ হাইস্কুল, অংগনবাড়ী কেন্দ্ৰৰ গৃহ আধাৰশিলা স্থাপন কৰিব। দুদিনীয়া ভ্ৰমণসূচীৰে কাইলৈ অসমত আহি উপস্থিত হ'ব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। আই আই টি গুৱাহাটী আৰু কলাক্ষেত্ৰৰ বিশেষ অনুষ্ঠানত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। দুদিনীয়া কাৰ্যসূচীৰে কাইলৈ অসমত আহি উপস্থিত হ'বহি ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু। গুৱাহাটী আই আই টি আৰু লগতে শংকৰদেৱ কলাক্ষেত্ৰৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে। গুৱাহাটীৰ আই আই টিত পৰম কামৰূপা নামৰ ছুপাৰ কম্পিউটাৰ মুকলি কৰিব ৰাষ্ট্ৰপতিগৰাকীয়ে আৰু সমীৰ নামৰ এটা গৱেষণাগাৰো মুকলি কৰিব। আই আই টি গুৱাহাটীৰ চৌহদৰ পৰাই ভাৰ্চুৱেলি মুকলি কৰিব ধুবুৰী মেডিকেল কলেজ। ডিব্ৰুগড় আৰু লগতে মধ্যপ্ৰদেশৰ জব্বলপুৰত নিৰ্মাণ হ'ব ৰাষ্ট্ৰীয় ভাইৰলজি প্ৰতিষ্ঠান আৰু এই প্ৰতিষ্ঠানৰ মণ্ডলিক শাখা আধাৰশিলাও স্থাপন কৰিব ভাৰ্চুৱেলি ৰাষ্ট্ৰপতিগৰাকীয়ে। 14 অক্টোবৰত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত এক অনুষ্ঠানত অংশগ্ৰহণ কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। ভাৰ্চুৱেলি 100খন আদৰ্শ হাইস্কুল লগতে 3000 অংগনবাড়ী কেন্দ্ৰৰ আধাৰশিলাও স্থাপন কৰিব ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৱে। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।